মাইক্ৰ' ফাইনেন্সৰ আঁচনিটো আমি দুই ধৰণে ৰূপায়ণ কৰিব আগবাঢ়িছোঁ। প্ৰথমতে আমাৰ প্ৰতিশ্ৰুতি আছিল যে যিসকলে ঋণ ঘূৰাই দিব পৰা নাই তেওঁলোকক আমি সকাহ দিম। তেতিয়া আমাৰ মনত এটা প্ৰশ্ন আহিলে যে ঋণ ঘূৰাই দিব নোৱাৰাখিনিক যদি আমি সকাহ দিওঁ, ঋণ ঘূৰাই থকা মহিলাসকলক আমি কিয় সকাহ নিদিম? কাৰণ তেওঁলোকে ক'ব যে নিদিয়া কেইগৰাকীয়ে পালে, দিয়া কেইগৰাকীয়ে নাপালে। গতিকে আমি প্ৰথম হাতত লৈছোঁ যে 31 মাৰ্চলৈকে যিসকলে নিয়মীয়াকৈ লোন ঘূৰাই দি আছিল, 11 লাখ মহিলা, সেই 11 লাখ মহিলাক আজি আমি 25,000 টকা বা তেওঁলোকৰ যদি ঋণ ঘূৰাই দিব 16,000 আছে, 17,000 আছে, যিটোৱে প্ৰয়োজনীয় আপ টু 25,000, সেইটো আমি দিব যাম। এই 25,000 কৰি যেতিয়া আমি 1 লাখ মহিলাক দিম, বা অলপ কম বেছি, কাৰোবাৰ 18 হ'ব পাৰে, কাৰোবাৰ 22 হ'ব পাৰে, এই পৰ্যায়ত আমি 2,600 কোটিমান টকা আমাৰ ব্যয় হ'ব। নেক্সট আমি সমান্তৰালভাৱে এটা পৰ্টেল খুলিম, যিটো পৰ্টেলত ঋণত জুৰুলা হোৱা, ঋণ ঘূৰাই দিব নোৱাৰা আই মাতৃসকলে আবেদন কৰিব। পৰ্টেলৰ নিৰ্মাণৰ কাম চলি আছে, তাতো 12 লাখ মহিলাই আবেদন কৰিব আৰু আবেদনখিনি পৰীক্ষা কৰাৰ পিছত সেই টকাখিনি আমি আই মাতৃসকলক নিদিওঁ, সেই টকাখিনি আমি বেংকক দিম আৰু বেংকৰ পৰা নো অবজেকশ্যন চাৰ্টিফিকেটখন আনি এনেকৈ মিটিং কৰি আই মাতৃসকলৰ হাতত আমি তুলি দিম। অৰ্থাৎ আমাৰ যিটো নিৰ্বাচনী প্ৰতিশ্ৰুতি, প্ৰথম বছৰতে শেষ কৰাৰ কাৰণে 1 লাখ নিযুক্তিয়ে হওক বা অৰুণোদয় আঁচনি বৃদ্ধি পোৱা কৰাকে হওক বা মাইক্ৰ' ফাইনেন্সৰ লোনৰ পৰা ৰাইজক ৰেহাই দিয়াই হওক, এই গোটেই আঁচনিবোৰ যাতে প্ৰথম বছৰতে আমি সিংহভাগ ৰূপায়ণ কৰিব পাৰোঁ, তাৰ কাৰণে আমি আগবাঢ়িছোঁ।